নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ? আশা কৰোঁ সকলোৱে ভালেই চাগে আৰু মোৰো ভালেই। মই পূবালি, আজি আকৌ পূবালি ব্লগৰ অন্য এটা নতুন ভিডিঅ'লৈ সকলোকে জনাইছোঁ স্বাগতম। আৰু আজিও এটা নতুন কিবা দেখাবলৈ গৈ আছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। তেতিয়াহ'লে ব'লক বেছি আৰু পেক পেক নকৰোঁ, সোনকালে ভিডিঅ' ষ্টাৰ্ট কৰি দিওঁ। ধন্যবাদ। চাটিলৰ ভাত বনাবৰ কাৰণে মই এইখিনি ৰেডি কৰি লৈছোঁ। অলপমান বৰিয়লা মাছ, সৰিয়হ, আদা, ৰহুন আৰু জিৰা মই পটাত পিচি লৈছোঁ। আনফালে জ্বলা, পিঁয়াজ আৰু তেজপাত লৈছোঁ। এইখিনি হৈছে জাতিলাও আগ। আৰু এখন কেৰাহীত তাৱাত তেল গৰম হ'বলৈ দিছোঁ আৰু তাতে তেল গৰম হোৱাত জ্বলা, পিঁয়াজ, তেজপাত দি দিছোঁ। এইখিনি অলপ লৰাই লৈছোঁ আৰু পিচি থোৱা এই পেষ্টখিনি মই দি দিছোঁ। তাতে আছে সৰিয়হ, আদা, ৰহুন আছে আৰু জিৰা আছে। সেইখিনি ভালদৰে লৰাই ভাজি ল'লোঁ। তাৰপিছতে নিলোঁ আন্দাজমতে হলদি, আন্দাজমতে নিমখ দিছোঁ। জাতিলাও ৰস এইদৰে বনাই খাই বহুত ভাল লাগে মাছৰ সৈতে, বৰিয়লা মাছৰ সৈতে। অলপ পানী দি দিছোঁ যাতে মছলাখিনি ভালদৰে ভজা যায়। সেইকাৰণে অলপমান পানী মিক্স কৰি দিলোঁ যাতে লাগি ধৰি নাহে। আৰু এতিয়া মই দি দিছোঁ জাতিলাও আগখিনি, অলপ ভালদৰে মিলাই দিছোঁ মছলাখিনিৰ লগত। এতিয়া অলপ টাইম ঢাক মাৰি দিম আৰু 5 মিনিট সময় কম জুইত মই সিজাই থাকিম। এইখিনি 5 মিনিট সিজাৰ পিছত মোৰ পানী দিব পৰা হৈ গৈছে। এতিয়া 1 কাপ পানী দি দিছোঁ এইটোৱে। আৰু অলপমান পানী দিব লাগিব। আৰু পানী দিয়াৰ পিছত এই জাতিলাওৰ আগৰ আঞ্জা বোলে বেছি লাৰি থাকিব নালাগে, নহ'লে টেঙা হৈ যায়। আৰু অলপ পানী দি দিছোঁ। তাৰপিছত উতল অহাৰ পিছত মই ইয়াতে মাছ ব্যৱহাৰ কৰিম। এইদৰে বনাই খাবলৈ বহুত ভাল লাগে। আপোনালোকে কেনেদৰে বনাই বা খাই নাখায় জনিশ্চয় জনাব বুলি আশা কৰিলোঁ। আৰু আমি জাতিলাওক এইদৰেই বনাই খাওঁ। এতিয়া উতলি আছে আৰু এতিয়া মই ইয়াতে হাফ ফ্ৰাই কৰি থোৱা এই বৰিয়লা মাছখিনি দি দিছোঁ। আৰু মাছখিনি বেছিকৈ ফ্ৰাই কৰিব নালাগে, একদম আধা কেঁচা হৈ থাকিব লাগে। তেনেকৈ তাৱাত দিয়ে মানে উঠাই থ'ব লাগে। মই তেনেকৈ ফ্ৰাই কৰি থোৱা মাছ হয়। আৰু এতিয়া এইখিনি মোৰ হৈয়ে গ'ল। মাছ দিয়াৰ পিছত আৰু বেছি লৰাই থকা নাই। এইখিনি চাওক মোৰ ৰেডি হৈ গ'ল। খাবলৈ বহুত বেছি টেষ্টি হয়, আপোনালোকে নিশ্চয় বনাই খাই চাব পাৰিব। আনফালে আৰু এটা ৰেচিপি দেখাম বুলি ভাবিছোঁ, এইটো হৈছে পালক পনীৰ। তাৰ কাৰণে মই বিলাহী, আদা, ৰহুন, পিঁয়াজ, অলপমান কাজু হাফ ফ্ৰাই কৰি ল'ম ডাঙৰ ডাঙৰকৈ কাটি। বিলাহী এটা লৈছোঁ আৰু পিঁয়াজ এটা লৈছোঁ। আনফালে এইটো মিক্সাৰ জাৰত মই পালেংখিনি ভৰাই থৈছোঁ আৰু এইখিনি বইল কৰি থোৱা পালেং হয়, অলপমান বইল কৰি লৈছিলোঁ। এইফালে 1 কোৱা পানী ৰেডি কৰি লৈছোঁ আৰু তাতে ভাজি থোৱা আদা ৰহুন এইখিনি পেষ্টখিনি ইয়াতে মানে পেষ্ট কৰি ল'ম। ইয়াতে মিক্স কৰি দিছোঁ পেষ্ট কৰি ল'বলৈ কাৰণে। এইখন তাৱাত অলপ পনীৰখিনি হাফ ফ্ৰাই কৰি ল'লোঁ। বেছি ফ্ৰাই কৰিব নালাগে বা কেঁচাকৈও দিব পাৰে। আৰু এইফালে সেই একেখিনি তেলতে মই এই পেষ্টখিনি দি দিলোঁ। তাতে আন্দাজমতে নিমখ, জিৰা, হালধি এইখিনি মই দি দিছোঁ। এইখিনি মোৰ দেখুওৱা নহ'ল আপোনালোকক। তাৰপিছতে মই সেইখিনি অলপমান ভাজি ল'লোঁ। তাৰপিছত পানী দি দিছোঁ। এতিয়া সেই উতলাৰ পিছত মই পনীৰ দি দিলোঁ। কাৰণ মই অকলেই ভিডিঅ' কৰি আছোঁ, এখন হাতে মোবাইল ধৰি এনে জলদি জলদি কৰি আছোঁ। 10 মিনিটমান উতলাৰ পিছত মই ইয়াতে অলপমান ক্ৰীম ফেটি লৈ পিনে দি দিছোঁ। ক্ৰীম দি দিলে খাবলৈ বহুত বেছি সোৱাদ হয়। আপোনালোকে নিশ্চয় চাগে এইদৰে বনাই খায়, ময়ো কেনেকৈদৰে বনালোঁ সেইটোৱে আপোনালোকক দেখালোঁ। আমাৰ গুণগুণে খাই বহুত বেছি ভাল পায়। এইখিনি মোৰ ৰেডি হৈয়ে গ'ল। আৰু এতিয়া মই ইয়াতে অলপমান ধনিয়া পাত দি দিছোঁ আৰু দিম এইখিনি চাওক। এতিয়া দি দিছোঁ 1/2 চামুচ বাটাৰ। বাটাৰ দি দিলে আৰু টেষ্টটো আৰু বেছি ভাল হয়, খাবলৈও ভাল পায়। আমাৰ গুণগুণে খাই বহুত বেছি ভাল পায় এইদৰে বনালে, সেইকাৰণে তাৰ কাৰণে বনাই দিছোঁ, লগত আমিও খাম। এতিয়া ঢাক মাৰি থৈ দিম বাটাৰ দিয়াৰ পিছত। এইখন চাওক মোৰ পনীৰৰ আঞ্জা ৰেডি হৈ গ'ল। খাবলৈ বহুত বেছি টেষ্টি হৈছিলে, বহুত বেছি টেষ্টি।